নমস্কাৰ মই উত্তম ভূঞা আপোনালোকে চাই আছে ডিৱাই 365 ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক সমগ্ৰ দেশজুৰি এতিয়া পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি পাইছে পূৰ্বৰ মনমোহন সিংৰ নেতৃত্বাধীন চৰকাৰখনৰ দিনতো পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি পাইছিল কিন্তু আজিৰ দৰে মূল্য বৃদ্ধি হোৱা নাছিল সেই সময়ত যেতিয়া মূল্য বৃদ্ধি হৈছিল প্ৰধান দল বিৰোধী দল বিজেপিয়ে ইয়াক লৈ তীব্ৰ প্ৰতিবাদ কৰিছিল আর বিগত লোকসভা নির্বাচনের বিজেপির অন্যতম ইস্যু আছিল পেট্রোল ডিজেলের মূল্য হ্রাস করা মূল্য বৃদ্ধি হ্রাস করা কিন্তু কার্যত সেয়া নহল কার্যত দেখা গেল যে এতিয়া পেট্রোল ডিজেলের মূল্য অভিলেখ স্থাপন করলে আকাশ চুবলে গেছে বলে কলেও ভুল কোয়া নবা আর এই গতিত যদি যা 9টা দিন ধরে পেট্রোল ডিজেলের মূল্য প্রতিদিনে যুক্ত গতিত বাড়ি আছে সেই গতিত যদি যাবলে যায় তেনে হলে হয়তো কালি পরহে পেট্রোলের মূল্য 100 টাকার অধিক বৃদ্ধি পাওয়া এক আশ্চর্য কথা নয় যদিও এইখান ভারতের পেট্রোলের মূল্য 100 অধিক বৃদ্ধি পায় তেনহলে ভারত পৃথিবীর সেই কেন ব্যয়বহুল দেশ যিকেইখন দেশত পেট্রোলের মূল্য 100 টাকার অধিক সেই কেন দেশের তালিকা স্থান পাবলে সক্ষম হব তেনে অবস্থা প্রশ্ন হয়েছে যে এই সরকার প্রতিশ্রুতি কি করলে প্রতিশ্রুতি রক্ষা করব পাইলে নাই পেট্রোল ডিজেলের মূল্য বৃদ্ধির আঁর কাহিনী কি সরকারে ইচ্ছা করলে আজির তারিখত পেট্রোল ডিজেলের মূল্য হ্রাস করব পায় নাকি প্রকৃততে পেট্রোল বা ডিজেল সরকারে এটা শোধনাগারের পর কিমান টাকাত ক্রয় করে এই বিতং তথ্য আজ আমি আপনার সদরি করম যে কোলা সোণর আঁর কাহিনী যিসকল ব্যক্তির গাড়ি আছে যিসকল ব্যক্তির চারিচকীয় বাহন বা দুচকীয়া বাহন আছে সেই সকল ব্যক্তি এইকেইদিন সাংঘাতিক ধরনের অসুবিধার সম্মুখীন হয়েছে যে যুক্ত গতি তেলের মূল্য একটা বাজেট আছিল নির্দিষ্ট একটা বাজেট এজন মানুষ চলিছিল যে এজন মানুষে মাহেকত ইমান টাকা পেট্রোল বা ডিজেলের নামত খরচ করে নিজের গাড়িখন বা স্কুটার নামত খরচা করে বা বাইকের নামত কিন্তু সেই ব্যয় এটা অধিক হয়ে গেছে প্রায় পূর্বর তুলনায় 10% বা 15% ব্যয় বৃদ্ধি পাইছে সেই অনুপাতে কিন্তু দরমহা বাদে উৎপাদন বৃদ্ধি পাওয়া নাই স্বাভাবিকতে বহু সংখ্যক দর্শকে ভাবিব পারে যে পেট্রোল ডিজেলের মূল্য বৃদ্ধির ফলত যার গাড়ি আছে যার মোটরসাইকেল আছে তেওঁলোক ক্ষতিগ্রস্ত হয়েছে আমি সর্বসাধারণ ক্ষতিগ্রস্ত হওয়া নাই কিন্তু সেইটো হলে ভুল করেছে আচরিত হবো যে কালি পরহির ভিতর হয়তো বাসর মূল্য বৃদ্ধি করা হব কাইলে পরহিলে অন্যান্য অত্যাবশ্যকীয় সামগ্রী চাউল দালি আটা আলু পিঁয়াজ সকলের দাম বৃদ্ধি পাব আর এই বৃদ্ধিক কোনো নিয়ন্ত্রণ করব নোৱাৰিব তেওঁলোকে কব যে পেট্রোল ডিজেলের বিশেষকৈ ডিজেলের মূল্য বৃদ্ধি পোৱাৰ বাবে এই সামগ্রীর মূল্য বৃদ্ধি পাইছে বুলি কব পাৰে ইতিমধ্যে এনে এক ইঙ্গিত দিছে সদৌ ভারত ট্রান্সপোর্ট এসোসিয়েশনের সভাপতিগৰাকীয়ে কিছু সময় আগতে সদৌ ভারত ট্রান্সপোর্ট এসোসিয়েশনের সভাপতিগৰাকীয়ে নতুন দিল্লীত কি কৈছিল প্রথমে দর্শকসকলক দেখুৱাই লওঁ বিচাৰিছো ট্রান্সপোর্টার পে ইস পে সবসে জ্যাদা আসর পড় রহা হ্যায় ক্যোঁকি ট্রান্সপোর্ট এক এসা সাধন হ্যায় कि जो कि सब एक जगह से सामान दूसरी जगह पहुंचाता है क्योंकि भारतवर्ष की एक ऐसी हमारी वो है रचना कि कोई भी सामान एक ही जगह पे सब कुछ नहीं मिलता है जैसे अगर आपको प्याज है तो नासिक में उगता है तो आपको ऑल ओवर इंडिया में भेजना है कश्मीर में सेब उगता है आलू आपके इधर यूपी साइड में होता है तो इसी तरह से हमें पूरे भारतवर्ष में जो सामान जाता है अगर उसके अंदर डीजल की कीमतें जिस बढ़ोतरी जिस हिसाब से हो रही है उसी हिसाब से होती रहेगी तो मेरा मानना यह है कि डीजल की कीमतों की वजह से मूल्य वृद्धि होगी हर चीज में क्योंकि हालांकि हम अपना मुनाफा नहीं कमा रहे उसमें लेकिन जो कॉस्ट है कॉस्ट अगर डीजल की कॉस्ट हमारे को क्योंकि एक ट्रक चलता है तो उसके अंदर 60 से 70% डीजल की कॉस्ट है अगर डीजल की कॉस्ट बढ़ेगी तो उतना ही किराया बढ़ेगा उतना ही माल की कीमत बढ़ेगी और देश की अर्थव्यवस्था पे असर पड़ेगा सर ऐसा नहीं है कि हम लोग कोई ऐसा कोई फंडामेंटल इसके अंदर कुछ ला रहे हैं कि इतना भाड़ा बढ़ा देंगे लेकिन जिस अनुपात में डीजल की कीमत बढ़ती है उसी अनुपात में भाड़े की बढ़ोतरी ऑटोमेटिकली संभव है वो तो होगी ही होगी क्योंकि अगर एक चीज मेरे को लागत उसकी 10 पैसे आ रही है अगर सरकार की तरफ से उसको 10 रुपए 20 पैसे कर दिया जाता है तो मेरे को लागत 10 रुपए 20 पैसे आ रही है तो 20 पैसे उस हिसाब से मेरे को उस अनुपात में मेरे को 0.2% बढ़ाना पड़ा यह ऑल इंडिया ट्रांसपोर्ट एसोसिएशन सभापतिर बक्तव्य গতি বক্তব্যের একটা কথা স্পষ্ট যে কাইলৈ পরহিলৈ যেহেতু সা সামগ্রী কঢ়িয়াই আনে যে এখন নির্দিষ্ট অঞ্চলের পৰা আহে নাসিকৰ পৰা পিঁয়াজ আহে কোৰবাৰ পৰা আলু আহে বিভিন্ন সামগ্রী আহে গতি ট্রান্সপোর্ট যেহেতু ডিজেলের মূল্য বেশি হব গতি ভাড়াও বৃদ্ধি হব আর ভাড়া বৃদ্ধির অতি শীঘ্রে আপোনাৰ মোৰ প্ৰয়োজনীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হ'ব যিসকল দৰ্শকে ভাবি আছে যে মোৰ গাড়ী নাই মোৰ স্কুটাৰ নাই পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ ফলত মোৰ একো ক্ষতি নহয় সেইসকলে ভুল কৰিছে তেওঁলোকেও দুই এদিনতে সমস্যাৰ সন্মুখীন নহওঁ এটা প্ৰশ্ন হৈছে
পেট্রোল ডিজেলের মূল্য কেন বৃদ্ধি পাইছে, যে পেট্রোল ডিজেলের প্রকৃত মূল্য কি, আমি কেবল আলোচনা করে থাকার পরিবর্তে আমার স্টুডিওত কেবাজন অতিথি আছে, তেওঁলোকৰ সৈতে আলোচনা করি, কিন্তু গ্রাফিকালি মই আপোনালোকক দেখুৱাব বিচাৰিছো প্রকৃততে কি হৈছিল। পেট্রোল কেন প্রস্তুত হয়, ভূখণ্ডর তলরপা উলিয়া হয় কোলা সোণ অর্থাৎ খাৰুৱা তেল, তাক আমি কোলা সোণ বুলি কব পাৰো। পেট্রোল কেনেকে ডাঙৰ ডাঙৰ জাহাজত এই কোলা সোণ দেশ বিদেশৰ শোধানাগাৰলৈ প্ৰেৰণ কৰা হয়, বিভিন্ন দেশত প্রস্তুত কৰা হয়, শোধানাগাৰৰ পৰা আহে পেট্রোল পাম্পলৈ। পেট্রোল পাম্পৰ পৰা আপুনি মন কৰিব এই পেট্রোল বা ডিজেল আপোনাৰ গাড়ীত প্ৰৱেশ কৰে আৰু সেই পেট্রোল বা ডিজেলৰ আপুনি গাড়ীখন চলাচল কৰে। এই মুহূৰ্তত প্ৰশ্ন হয় যে পেট্রোল খাৰুৱা তেলৰ পৰা কি কি উৎপাদন হয়, পেট্রোল উৎপাদন হয়, ডিজেল উৎপাদন হয়, কেৰাচিন হয়, এলপিজিন, প্যারাফিন ম্যাক্স উৎপন্ন হয়। এতিয়া কেনেকৈ নির্ণয় হয় পেট্রোলের মূল্য, ধরে লওক আজি তারিখত পেট্রোলের মূল্য 70 টাকা 80 পয়সা, ধরে লওয়া হোক শোধানাৰ পৰা ক্রয় কৰা মূল্য হ'ব 26 টকা 65 পয়সা, বাণিজ্যিক লাভ 4 টকা 5 পয়সা, কেন্দ্রীয় কর 3 টকা 40 পয়সা, ডিলারের মূল্য ধরি ডিলার মূল্য ধরে 52 টকা 98 পয়সা, ডিলার কমিশন 3 টকা 24 পয়সা, গতি মুঠ 70 টকা 38 পয়সা এনেকৈ তেওঁলোকে আসলে বিভিন্ন পৰা লৈ মূল ধার্য করা হয় 37 টকা 70 টকা 38 পয়সা হয়, কিন্তু শোধানাগাৰৰ পৰা 26 টকা 65 পয়সাতে 1 লিটার তেল ক্রয় কৰিছিল, যদিও তার মূল্য বজাৰ 70 টকা হৈছে। বিভিন্ন ক্ষেত্রে আমি কেনেকৈ কোনে কত কিমান পায় তাকে ভাগ কৰি দেখুৱাইছো। এবার অঙ্কটো বেলেগ ধরনের চাও, যে শোধানাগাৰৰ মূল্য 26 টকা 65 পয়সা, বাণিজ্যিক লাভ 4 টকা 5 পয়সা, ডিলারের কমিশন 3 টকা 24 পয়সা, সেই সূত্রে প্রতি লিটার পেট্রোলের দাম 33 টকা 94 পয়সা হব লাগে। যদি 70 টকার পেট্রোল হয় এটা 80 টকা হয়েছে, 70 টকার যদি পেট্রোলের তার প্রকৃত মূল্য হব লাগছিল 33 টকা 94 পয়সা, অর্থাৎ 37 টকাত আপনি 1 লিটার পেট্রোল কিনব পাৰিলে। কিন্তু আমি কিমান কর দিছো, 70 টকার পেট্রোলের বাবে আমি কেন্দ্রীয় কর দিছো 21 টকা, স্থানীয় কর দিছো 14.99 টকা, প্রায় 15 টকা, অর্থাৎ মুঠ কর প্রায় 36.44 টকা আমি করেই দিছো। আমি দেখুৱাইছিলোঁ যে পেট্রোলের প্রকৃত মূল্য কিমান আছিল, কেন্দ্রীয় কর হিসাবে আমি দিছো 21 টকা 48 পয়সা, স্থানীয় কর রূপে দিছো 14 টকা 98 পয়সা, মুঠ কর আমি দিছো 36 টকা 46 পয়সা। 70 টকা যদি পেট্রোলের মূল্য হয় তেনে আমি করেই দিছো 36 টকা 46 পয়সা আমি কর দিবলগীয়া হয়েছে। গতি মুঠ মূল্য আসলে পেট্রোলের আসে 1 লিটার 33 টকা 94 পয়সা, অর্থাৎ 34 টকা আছিল, কিন্তু করেই দিছো আমি প্রায় 37 টকা, অর্থাৎ 107 শতাংশ কর দিও আমি প্রতি লিটারক। এই করর কিছু অংশ কেন্দ্রীয় সরকারে পায়, কিছু অংশ রাজ্য সরকারে পায়। এটা ইন্ডিয়ান অয়েল লিমিটেডর 2017 বর্ষত লাভ হয়েছে 58 শতাংশ, পেট্রোল ডিজেলের ইমানেই মূল্য বৃদ্ধি হয়েছে। ইন্ডিয়ান অয়েল লিমিটেডর 2017 বর্ষত লাভ হয়েছিল 58%, 58 শতাংশ লাভ হয়েছে। এই টকার পরিমাণ কিমান জানেনে, এই পরিমাণ হল 17,242 কোটি টকা লাভ করেছে ইন্ডিয়ান অয়েলে পেট্রোল আর ডিজেলের ফলত। অথচ আমার কোনো রেহাই দিয়া নাই, আমার পেট্রোল ডিজেলের মূল্য 70 টকার অধিক কেন্দ্রীয় সরকার আদায় লৈছে, আমার কেন্দ্রই কর লৈছে, আমার রাজ্য সরকারে কর লৈছে। এইখিনিতে প্রশ্ন আহে যে পূর্বর ইউপিএ সরকারের দিনত তেলের মূল্য কেনেকুৱা আছিল আর আজির তারিখত কেনেকুৱা হল, যে পূর্বে কি করে আছিল এটা কি আছিল, আমি গ্রাফিক্যালি সেয়াও দেখাবলে চেষ্টা করি। 2014 চনের মে মাহত কেন্দ্রীয় শুল্ক কর আছিল প্রতি লিটার 9.2 টকা, 2018 প্রতি লিটার 19.48 টকা, অর্থাৎ বৃদ্ধির হার 211.7 শতাংশ মোদী সরকারে বৃদ্ধি করেছে। ডিজেলের উপর 2014 প্রতি লিটার শুল্ক কর আছিল 3.46 টকা, আর 2018 মেত 15.33 টকা, অর্থাৎ ডিজেলের উপর মোদী সরকারে 443 শতাংশ বৃদ্ধি করেছে। পুনের চাও এই দৃশ্য, পেট্রোলের উপর 211.7 শতাংশ কর বৃদ্ধি করেছে কেন্দ্রীয় সরকারে, আর এতিয়া 443.6 শতাংশ 0.6 বৃদ্ধি পাইছে ডিজেলের উপর। যদিও এতিয়া খাৰুৱা তেলৰ মূল্য হ্রাস পাইছে কর বৃদ্ধি পোৱাৰ বাবে এনে এক পরিস্থিতির সৃষ্টি হয়েছে। এই সমগ্র বিষয়বস্তুর আমি কথা পাতিম, দর্শক আমি সাধারণত বুঝাবলৈ চেষ্টা করলো যে পেট্রোল ডিজেলের মূল্য আসলে 33 টকা 34 টকার উপর হব নোৱাৰে, কিন্তু কেন্দ্রীয় রাজ্য সরকার অত্যাধিক কর প্রয়োগ করেছে আর ইচ্ছা করলে আমাক সকাহ দিবলৈ সরকারে করর পরিমাণ এতিয়া হ্রাস কৰিব পাৰে, যেহেতু খাৰুৱা তেলৰ মূল্য বৃদ্ধি পাইছে বুলি চৰকাৰে কৈছে। এই সমগ্র বিষয়বস্তুৰ ওপৰত আলোচনা কৰিবলৈ আমাৰ ষ্টুডিঅ'ত কেইবাজনো অতিথি আছে। আমাৰ লগত আছে কংগ্ৰেছৰ হৈ তেওঁলোকৰ মুখপাত্ৰ ববিতা শর্মা,
আমার আছে এআইডিএফর হই আমিনুল ইসলাম ডাঙরিয়া বিধায়ক, আমার লগত নিরপেক্ষভাবে বিশ্লেষণ করবলে আছে অধ্যাপক ডক্টর জ্ঞানন্দ বর্মন ডাঙরিয়া, আমার লগত আছে উদ্যোগের সহ জড়িত ডক্টর নবনীত বরা ডাঙরিয়া, নবনীত বরা উদ্যোগ ক্ষেত্রত বা কেন ধরনের কোট কি প্রভাব পড়ছে সেই বিষয়ে বিতংভাবে কথা পাতবলে চেষ্টা করব। ববিতা শর্মা, আমি এটা দেখালো প্রকৃততে কি হয়েছে যে 33 টাকা বা 34 টাকা প্রতি লিটার পেট্রোলের মূল্য, তারপর ডাবল কর করা হয়েছে, যদি 34 টাকা তেলের মূল্য, 34 যদি তেলের মূল্য, আমি কর দিছো 36 টাকা। ঠিক আছে, এই করার পয়সা সরকারে বিভিন্ন কামত ব্যবহার করে, এইখিনি কথা এটা সদ্যহতে যেহেতু ইমান মূল্য বৃদ্ধি হয়েছে, সরকারে করার পরিমাণ তো সাময়িকভাবে কমাব নয়নে? মানে এটাই কথা কব খুঁজো যে এই করর বিষয়ে যেটা সরকারে কয় যে এই কর আমি করর বৃদ্ধির কারণে আমি ট্যাক্স লৈছো, কিন্তু এই কর কারপা লৈছে? এই করটো জনসাধারণের পা লৈছে, এই কর দুখিয়া মানুষের পা লৈছে, এই কর খাটি খাওয়া মানুষের পা লৈছে। এই করর বিনিময়ত মানুষে কি পাইছে সেইটোতো কোনো একো পোৱা নাই। আগতে আমার কি হয়েছে, ইউপিএ সরকারের সময়ত ক্রুড অয়েলর প্রাইস, ইন্টারন্যাশনাল ক্রুড অয়েলর প্রাইস যিমান বেছি বৃদ্ধি পাইছিলে, তার বিনিময়ত যিখিনি পেট্রোলের প্রাইস হয়েছিল, নির্ধারিত হয়েছিল, বা ডিজেলের প্রাইস নির্ধারিত হয়েছিল, সেইটো এতিয়া কিয় ওলোটা হল? এতিয়া কারণ ক্রুড অয়েলর প্রাইস আপনি দেখাই দিছে বহুত হ্রাস পাইছে, গতি সেই বিনিময়ত তেনেকে হ্রাস পাব লাগিছিল, কিন্তু সেইটো কিয় নহল? তেওঁলোকে সেইটো কব খোঁজে যে আমি কর পাইছো, কিন্তু এই কর তেওঁলোকে মাধমার দিছে আমার জনসাধারণের উপরত। এতিয়া মানুহ এজনে, লড়া এজনে যদি চাকরি করব যায়, তেওঁ বাইকটো লৈ পেলাই যাতে পেট্রোল পাম্পত সোমায়, তেওঁ 10,000 টাকা এটা দরমহা পায়, গতি তেওঁ বাজেটটো কেনেকে চলিব? তেওঁ পেট্রোলের কথা ভাবিব? মহিলা এগৰাকী যেতিয়া বজাৰলৈ যায়, তেওঁ তেতিয়া কেনেকে বস্তু পদার্থ কিনিব? কারণ এটো ক্যাসকেডিং ইফেক্ট এটা হয়, যেতিয়া পেট্রোল ডিজেলৰ দাম বাঢ়ে, ডিজেলৰ দাম বাঢ়িলে আপুনি দেখিব যে সামগ্রীর দাম বাঢ়ে, কারণ ইঙ্গিত দিছে, গতি শাক পাচলির দাম বাড়ব, ব্যবহার্য সামগ্রীর দাম বাড়ব, সকলো বস্তুয়ে দাম বাড়ব, মানুষের বাজেটত আউল লাগিব। এটা মানুষ চলিব কেনেকে? আপনি দেখিছে এটা মুড অফ দ্য কান্ট্রি, যে মানুষের খরচ করবলে পার্চেজিং পাওয়ার নাইকিয়া হব। যদিও আগতে মানুষে অকমান কিবা এটা এক্সট্রা কিনবলে যাব খুঁজিলে হেতেন, এটা নিকিনিব, গতি সৰু সৰু দোকান পোহার সেইবিলাকও এটা মার খাব, যিমানবোর ব্যাপার বাণিজ্য আছে সেইবিলাকও মার খাব। ডক্টর নবনীত বরা দেখা গেছে, আমি দেখাইছো যে কিমান, যে আসলে যদি 1 লিটার পেট্রোলের মূল্য এটা 33 টাকা হয়, সরকারে তার উপর যে কর আরোপ করেছে কেন্দ্রীয় সরকার রাজ্য সরকারে, সেই পরিমাণ তাতক বেশি, অর্থাৎ 33 টাকার পর 35 টাকা 36 টাকা করে আরোপ করেছে। এনে ধরনের কথা এটা ওলাই আছে যে লোকসভা নির্বাচন আহি আছে, লোকসভা নির্বাচনের দুমাহর পূর্বে এই যে 36 শতাংশ কর লৈছিল, এই যে 36 টাকা বৃদ্ধি করেছিল, এই করর পরিমাণ হ্রাস করে দিব, পেট্রোলের মূল্য আকো 40 টাকা 45 টাকার আহি যাব, লগেলগে মোদী সরকার আকো বাহ বাহ লৈ আকো মানুষের পর ভোট পাবলে সক্ষম হব, এনে ধরনের কথা চলছে। আপনি কি ভাবে যে স্টেট গভর্নমেন্ট এটা কর কমাই দেওয়া প্রয়োজনীয় হয়ে পড়ছে, যেহেতু অসম গভর্নমেন্টের কথা কোথাও অসমর যেহেতু এখন গভর্নমেন্ট বিজেপি সরকার এখন চলি আছে না? আপনার এই মই পার্সনেলি নাভাবো যে মোদী সরকারে ইলেকশনের আগত ইমান কমাই দিব রেটটু, কারণ সেইটা কমালে আগে করলে হয় মোদী। আমি আগতো এই বিষয়ে ডিসকাশন করেছো অতনতে আজি বা 2 বছরমান আগতে, যেতিয়া ক্রুড অয়েলর প্রাইস $108 $110 $140 কমি পেলাই $32-$26 পড়ে গৈছিলে, তেতিয়া গভর্নমেন্টে ডিরেগুলেশন করে দিলে যে মার্কেট ডিটারমিন প্রাইসিং করে দিলে অফ পেট্রোলিয়াম প্রোডাক্ট, স্পেশালি ডিজেল আর পেট্রোলের কারণে। তো মানুষে ফুটি পাইছিল যে ঠিক আছে মার্কেট ডিটারমিন হলে কি, আজি দিনতো মার্কেট ডিটারমিন বলেই কয় যে মার্কেট রেট বলে কয়, যেটার কারণে দামটো বঢ়াই আছে, কিন্তু যেতিয়া পড়লে সেই পড়োতে তার বেনিফিটটো মানুষক লব নিদিলে, কারণ তেতিয়া তেওঁলোকে 11-12 টাকা তেওঁলোকে এক্সট্রা এক্সাইজ ডিউটি লগাই দিলে, যে নহয় ইমান কম দামত তেল পালে মানুহে মিস ইউজ করবো, কনজামশন বাড়িব, আমার ইম্পোর্ট ডিউটিখন ইম্পোর্ট বিলখন বাড়ি যাব। তো গতি তেতিয়া কৈছিলে যে ক্রুড যেতিয়া বাড়িব, যেতিয়া $60 হব, তারপর $60 ক্রস করলে আকো আমি এইটুক রিভার্ট করে দিম, যেটা 12 টাকা এক্সাইজ ডিউটি এডিশনাল লগাইছিলে তার উপরেও যেখানে আগর চলি আছিল, এটা $60 পার হওয়ার পিছত যেটা মানুষ প্রেসার আহিলে, কলে নহয় আমি $70 পার হলে এক্সাইজ ডিউটি রিভার্ট করিম, যেখানে এডিশনাল লগাইছিল, আজি $80 পার হয়ে গেল, কিন্তু আজি মোদী সরকারের একচুয়ালি ফাইনেন্সিয়াল ম্যানুভারিং রুম টু নাই এই 12 টাকা এটা কমাই দিবর কারণে, কারণ ইফালে ফিসকাল ডেফিসিট 3% টার্গেট করেছিল, যাওয়া বছর 3.5% অলরেডি
0.5% slippage হৈছে সো এতিয়া তেওঁলোকৰ বিকজ আপুনি যদি চাই আজি বাইদেউ কোৱাৰ নিচিনাকে আমাৰ ইকনমিটোৰ একচুয়ালি অৱস্থা ভাল নহয় যিখিনি মানুহে দৰমহা পাই আছে তেওঁলোকে বুজি নাপায় আপুনি সেলফ এমপ্লয়ড মানুহক খুদক ওচৰৰ দোকান এখনত গৈ কথা পাতিব নোটবন্দীৰ পিছত যিটো এফেক্ট হ'ল সেইটো এতিয়া লাগে যোৱাই নাই তাৰ পিছত জি এছ টিৰ এফেক্টটো আহিলে সো ইকনমি অৱস্থা ভাল নোহোৱাৰ কাৰণে টেক্স কালেকশ্যনছবিলাক হিট হৈ আছে টেক্স কালেকশ্যন হিট হোৱাৰ লগে লগে তেওঁলোকৰ মেনুভাৰিং কেপেবিলিটি কমি গৈছে যে এই 12% যিটো এক্সট্ৰা এক্সাইজ ডিউটি লগাইছিলে সেইটো কমাই পেলাই মানুহক সকাহ দিবৰ কাৰণে নমনীত ব্ৰহ্ম আপোনাৰ ওচৰত যাম আমিনুল ইছলাম ডাঙৰীয়া যে হয় এনেধৰণে দেখিছোঁ আমি দেখুৱালোঁ যে আচলতে বজাৰ মূল্য কিমান আৰু কিমান ধৰণৰ টেক্স লৈ আছে গতিকে চৰকাৰে এতিয়া টেক্সটো কমাব নোৱাৰে ইচ্ছা কৰিলে এতিয়া চাওক মানে টেক্সটো কমাব পাৰিলেই হয় আৰু আটাইতকৈ দুৰ্ভাগ্যজনক কথাটো হ'ল বিগত কেইদিন ধৰি আপুনি যদি চাই 9 দিন ধৰি কণ্টিনিউ ডেইলি বঢ়াই আছে তেলৰ দামটো আৰু এনেকুৱা এটা কৌশল লৈছে চৰকাৰে যে ইয়াত মানে ডেইলি পাৰ লিটাৰত যদি 35 পইচা 40 39 পইচা এনেকৈ বঢ়াই যাতে এট এ টাইম 4-5 টকা বঢ়াই দিলে এটা ৰিয়েকশ্যন হ'ব ৰিপাৰকেশ্যন যাতে নহয় আৰু ইণ্টাৰেষ্টিংলি আৰু এটা কথা চাব যোনদিনা কৰ্ণাটকত ইলেকশ্যন হ'ল ইলেকশ্যনৰ দিনলৈকে মাজত কেইদিন বঢ়োৱা নাছিলে ইলেকশ্যন যোনদিনা হ'ল ৰিজাল্টৰ আগে আগে বঢ়োৱা আৰম্ভ কৰি দিলে যেতিয়াতো ভোট যি দিব লগা তাৰমানে এতিয়া যদি ৰিজাল্ট দিয়াৰ আগতেও যদি মানুহে আফচোচ কৰে যে ভোটটো ভুল দিলোঁ নেকি মানে এইটো চান্স নাই কাৰণ ভোট অলৰেডি তোমালোকে দি দিলা 30 দিনৰ পৰা ষ্টাৰ্ট কৰি দিলে গতিকে এইটো মানে গভৰ্ণমেণ্টৰ যিটো পলিচি এইটো আচলতে যে তেওঁলোক জনকল্যাণমুখী নীতি নাই বা আচলতে এইটো একদম নিঃসন্দেহে বাঢ়িবই আৰু সদায় বস্তুৰ দামবিলাক এই মানে কেৰিং চাৰ্জৰ ওপৰতে ডিপেণ্ড কৰে ঠিক আছে মই আপোনাৰ ওচৰত যাম জ্ঞানন্দ বৰ্মন আপুনি আছে এজন সৰ্বসাধাৰণ নাগৰিক হিচাপে আপুনি কি অনুভৱ কৰিছে পেট্ৰল ডিজেলৰ মূল্য কেৱল গাড়ী চলোৱা মানুহক বা বাইক চলোৱা মানুহকে ক্ষতিগ্ৰস্ত কৰিছে নে সকলোকে ক্ষতিগ্ৰস্ত কৰিছে এই যে মূল্য বৃদ্ধি হৈছে আপোনাৰ আৰু বিশেষকৈ আচৰিত ধৰণে যোৱা মে'ৰ 1 তাৰিখৰ পৰা প্ৰায় 10 বাৰমান মূল্য বৃদ্ধি হৈছে আজি মে'ৰ 1 তাৰিখে পেট্ৰলৰ দাম আছিলে আপোনাৰ 76 টকা আমাৰ গুৱাহাটীত আজি সেই দাম পাইছেগৈ আপোনাৰ 79 টকা 79 টকা 3 পইচা হৈছেগৈ আৰু এই পেট্ৰলৰ বা ডিজেলৰ যি দাম বাঢ়িছে এই জুইটো এতিয়া আপোনাৰ ৰান্ধনি ঘৰলৈকে বিয়পিছে এই জুইটো বিয়পিব কাৰণ আজি বস্তু বাহানি অসমে আজি কণীৰ পৰা শাক পাচলিৰ পৰা বাহিৰৰ ৰাজ্যৰ পৰা আমদানি কৰি আনে আৰু সেই বস্তুৰ দাম বাঢ়িব এতিয়া এই বস্তুৰ দাম বঢ়াৰ লগে লগে আমাৰ সাধাৰণ গাঁৱৰ যি সাধাৰণ সজা মানুহ সহজ সৰল মানুহ দুখীয়া মানুহ সেই মানুহখিনিৰ পাৰ্চেচিং কেপাবিলিটিটো এফেক্ট কৰিব এই ব্যৱস্থাটোৱে আৰু আন এটা কথা মই ক'ব খুজিছোঁ আপুনি ইতিমধ্যে উনুকি আছে যে বিজেপি চৰকাৰে এইটো কৰিব পাৰে নেকি ইতিমধ্যে মই আজি চাই আছোঁ এটা কথা ওলাইছে যে পেট্ৰল ডিজেলত জি এছ টি লগাব কথা এটা চলি আছে আৰু জি এছ টি লাগিলে মই এটা হিচাপ আপোনাক দি দিওঁ যদি 12% টেক্স লগায় জি এছ টি লগায় তেতিয়াহ'লে পেট্ৰল প্ৰাইচ হ'বগৈ 38 টকা 38 ৰুপিজলৈকে নামিব আৰু যদি 18% হয় যিটো কংগ্ৰেছেও কৈ আছে যে 18% কৰিব লাগে তেতিয়াহ'লে পেট্ৰলৰ দাম হ'ব 40 ৰুপিজ 40 টকাকৈ আৰু ডিজেলৰ দাম হ'ব আপোনাৰ যদি 12% জি এছ টি লগাব লাগে আৰু এটা ইংগিত পোৱা গৈছে যে 2019 আহি আছে এতিয়া গতিকে আমি জানো যে মোদীজী ইমান কাঁচা খিলাৰী নহয় গতিকে যেতিয়া এই জি এছ টিটো যদি লাগি যায় ৰাইজে সকাহ পাব আৰু মই ভাবো পলিটিকেলিও বিজেপি এটা মাইলেজ লবলৈ নিশ্চিতভাৱে চেষ্টা কৰাৰ অৱকাশ আছে নিৰ্বাচনমুখী হলে হ'ব নেকি ডাঙৰ কথা এটা এইখিনি ডাঙৰ ঘটনা এটা আমিনুল ইছলাম ডাঙৰীয়া যে হিমন্ত বিশ্ব শৰ্মাক বিত্তমন্ত্ৰী সোধা হৈছিল যে টেক্সটো কমাব পাৰি নেকি পেট্ৰলৰ মূল্যটো কমাব পাৰি নেকি যিটো ষ্টেট গভৰ্ণমেণ্টৰ যিটো টেক্স কিন্তু হিমন্ত বিশ্ব শৰ্মাই ভয়াবহ উত্তৰ দিলে কৈছে যিটো মানে প্ৰাদেশিকৃত স্কুলবিলাকৰ এটা প্ৰাদেশিকৰণৰ কথা চলি আছে তেওঁলোকক যদি কৰিবলগীয়া হয় তেনেহ'লে মই পেট্ৰল ডিজেলৰ মূল্য আৰু বঢ়াবই লাগিব অৰ্থাৎ তেওঁ ব্লেকমেইলিং কৰিলে শিক্ষকসকলক যে তেওঁলোকক কৰিব নালাগে প্ৰাদেশিকৃত কৰিব নালাগে যদি কৰা হয় মই ভৰিব লাগিব কি কৈছিল হিমন্ত বিশ্ব শৰ্মাই আমাৰ ৰাজ্যিক কৰ যিখিনি আছে এতিয়াতো কৰ আৰু ভেনচাৰ স্কুল প্ৰভিঞ্চিয়েলাইজ হ'লে আমিতো আৰু অলপ বঢ়াবহে লাগিব সেইটোতো আমি এছেম্বলিতো কৈছোঁ যে যদি ইমান ভেনচাৰ স্কুল এবাৰ প্ৰাদেশিকৰণ কৰিব লাগে তেতিয়াহ'লে আমি টেক্স আৰু অলপ ল'বহে লাগিব এই কথাটো কিন্তু এছেম্বলিত যেতিয়া বিলত আনিছিলে এটা হেৰি আৰু তেতিয়া কিন্তু ইয়াত আমি এমেণ্ডমেণ্ট দিছিলোঁ যে এই কথাটো এই বিলত আহিব নালাগে কাৰণ তাৰপিছত তেখেতে বাধ্য হৈ সেইটো এমেণ্ডমেণ্টটো একচেপ্ট কৰিছে আৰু এই বিলটোত প্ৰাদেশিকৰণ বিলৰ পৰা এইটো তাৰপিছত তেখেতে উমিট কৰিলে বস্তুটো কাৰণ তাত আমাৰ কথাটো আছিল যে য'ত গোটেই ৰাজ্যৰ
সকলো বিভাগৰ আজি 94,000 কোটি টকাৰ যিটো আমাৰ বাজেট টেনটেটিভ মানে সকলো কেৱল ভেঞ্চাৰ স্কুলৰ কাৰণে ছ'চিয়েল নেটৱৰ্কিং ছাইটত এইকেইদিন এটা খুব খবৰ ওলাই থাকে যে ভাৰতৰ তুলনাত চুবুৰীয়া ৰাষ্ট্ৰ নেপাল পাকিস্তান বাংলাদেশ আদি ৰাজ্যত আজি দেশত পেট্ৰল বা ডিজেলৰ মূল্য কম সেই কথাটো সঁচা হয়নে নহয় সঁচাকৈ ভাৰতৰ তুলনাত নেপাল বা অন্যান্য দেশত পেট্ৰল ডিজেলৰ মূল্য কম হয়নে আমি এই বিষয়ে অনুসন্ধান কৰি যি তথ্য পাইছিলোঁ সেই তথ্য আপোনালোকৰ আগত দাখিল কৰিব ওলাইছোঁ এই পোষ্টাৰখনলৈ মন কৰক বিগত লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিজেপিৰ ফালৰ পৰা অৰা হৈছিল এইখন পোষ্টাৰ এইখন পোষ্টাৰত কোৱা হৈছিল ইউ পি এ চৰকাৰৰ আমোলত ব্যাপক হাৰত পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি পাইছে এইবাৰ এই টোকাটোলৈ মনত কৰক পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ প্ৰতিবাদত বিজেপিয়ে ভাৰত বন্ধৰ আহ্বান দিছিল কেৱল সেয়ে নহয় প্ৰায় প্ৰতিজন বিজেপি নেতা সুচাৰ হৈ পৰিছিল ইউ পি এ চৰকাৰৰ বিৰুদ্ধে सुथरी और साफ सरकार चलाते हैं वो चुप्पी साध कर क्यों बैठे हैं आज देश की जनता ये पूछ रही है कि प्रधानमंत्री ने देश की संसद में आश्वासन दिया था कि 100 दिन में महंगाई को कम करेंगे फिर बार बार करीबन 17 से 18 बार प्रधानमंत्री के कार्यालय ने और कांग्रेस की सरकार ने पेट्रोल और डीजल के दाम क्यों बढ़ाए हैं 50,000 करोड़ रुपए से ज्यादा प्रति वर्ष आम लोगों से गरीबों से टैक्स वसूल किया जा रहा है उसके बावजूद भी ये सरकार पेट्रोल के दाम घटाने को तैयार नहीं है महंगाई पर कंट्रोल करने के लिए कोई उपाय नहीं कर रही है ये बहुत बड़ा हमला है आम जनता के ऊपर कारण क्या है डीजल का दाम बढ़ाने से उसका एक कैस्केडिंग इफेक्ट होगा हर एक चीज का दाम बढ़ जाएगा ट्रांसपोर्ट बहुत महंगा होगा विशेष रूप में बस का ट्रैवल और लारी का किराया और उसके द्वारा फिर जो आम आदमी का अवसर में आते हैं सभी चीजों का दाम बढ़ जाएगा मैं आशा करूंगा कि प्रधानमंत्री जी देश की स्थिति को गंभीरता से लें और पेट्रोल के दाम बढ़ाए हैं उसको वापस करें किंतु समय सलनी हल क्षमता दखल कर प्रधानमंत्री नरेन्द्र मोदी नेतृत्व बीजेपी सरकार এইবাৰ ৰাজপথলৈ ওলাই আহিলে কংগ্ৰেছ এয়া প্ৰদেশ কংগ্ৰেছৰ প্ৰতিবাদৰ দৃশ্য পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধিৰ প্ৰতিবাদত ওলাই আহিছে কংগ্ৰেছ যি কংগ্ৰেছৰ বিৰুদ্ধে এটা সময়ত বিজেপিয়ে প্ৰতিবাদ কৰিছিল সেই বিজেপিৰ বিৰুদ্ধে এতিয়া প্ৰতিবাদ কৰিবলৈ আগবাঢ়ি আহিছে কংগ্ৰেছ আগতে কংগ্ৰেছ চৰকাৰ যেতিয়া আছিলে 2012-13-14 সেইখিনি সময়ত পেট্ৰল ডিজেলৰ দাম বাঢ়িছিল তেতিয়া আন্তৰ্জাতিক বজাৰত খাৰুৱা তেলৰ মূল্য অত্যাধিক পৰিমাণে বাঢ়িছিল কিন্তু 14 চনৰ নৱেম্বৰ মাহৰ পৰা অৰ্থাৎ বিজেপি চৰকাৰ অহাৰ পিছৰ পৰা আন্তৰ্জাতিক বজাৰত আপোনাৰ এইটো কি বুলি কয় খাৰুৱা তেলৰ মূল্য আপোনাৰ অস্বাভাৱিকভাৱে কমি গৈছে য'ত $109 পাৰ বেৰেল আছিল সি 55-50 টকালৈ নামি আহিছে গতিকে তৎসত্ত্বেও পেট্ৰল আৰু ডিজেলৰ দাম বিজেপি চৰকাৰে কমাই দিয়া নাইকিয়া প্ৰদেশ কংগ্ৰেছে আশংকা প্ৰকাশ কৰে যে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ ফলত অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যও বৃদ্ধি পাব ডিজেলৰ মূল্য বৃদ্ধি হোৱাৰ লগে লগে যাতায়াতৰ ক্ষেত্ৰত ইয়াৰ প্ৰভাৱ পৰে আৰু যাতায়াতৰ বৃদ্ধি হোৱাৰ লগে লগে নিত্য ব্যৱহাৰ্য খাদ্য সামগ্ৰীৰ মূল্যৰ দামো বাঢ়ি যায় আজি সাধাৰণ জনসাধাৰণৰ উপলুঙা কৰা এইখন বিজেপি চৰকাৰখনে প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা ৰিক্সাত উঠিও প্ৰতিবাদ সাব্যস্ত কৰা হয় এইখিনি সময়তে ছ'চিয়েল নেটৱৰ্কিং ছাইটত এটা বাতৰি প্ৰচাৰ হৈছে যিটো বাতৰিত কোৱা হৈছে ভাৰতৰ তুলনাত চুবুৰীয়া দেশৰ পেট্ৰল আৰু ডিজেলৰ মূল্য যথেষ্ট কম এই তালিকাখনলৈ মন কৰক ইয়াত কোৱা হৈছে নেপালত পেট্ৰলৰ মূল্য 66.06 টকা ডিজেলৰ মূল্য 54.07 টকা শ্ৰীলংকাত পেট্ৰলৰ মূল্য 49.06 টকা
ডিজেলৰ মূল্য 40 টকা 3 পয়সা বাংলাদেশত 68.4 টকা ডিজেলৰ মূল্য 51.7 টকা পাকিস্তানত পেট্ৰলৰ মূল্য 50.6 টকা ডিজেলৰ মূল্য 57 টকা ইয়াৰ বিপৰীতে মুম্বাইত 21 মে তাৰিখে পেট্ৰলৰ মূল্য 84.4 টকা আৰু ডিজেলৰ মূল্য 71.7 টকা প্ৰকৃততে প্ৰশ্ন হয় ইয়া সত্যনে হয় পেট্ৰল আৰু ডিজেলৰ মূল্য ভাৰতৰ তুলনাত সুবুৰীয়া ৰাষ্ট্ৰত কম তাৎপৰ্যপূৰ্ণ কথা এই যে সুবুৰীয়া ৰাষ্ট্ৰকেইখনলৈ ভাৰতে তেল ৰপ্তানি কৰে ভাৰতে তেল ৰপ্তানি কৰাৰ বাবে সেই দেশকেইখনত এই সামগ্ৰীৰ মূল্য ভাৰতৰ তুলনাত কম জো ভি চিজে দেশ সে বাহাৰ নিৰ্যাত কি জাতি হে তো উনকে ওপৰ জো টেক্স হে या जो कुछ भी प्रोडक्शन के प्रोसेस में या एक्सपोर्ट के प्रोसेस में या इंपोर्ट के प्रोसेस में जो टैक्स लगते हैं वो टैक्स एग्जम्प्ट हो जाते हैं जिसकी वजह से जो वो निर्यात जब पेट्रोलियम प्रोडक्ट्स को किया जाता है तो उसकी कीमतें कम होती हैं ब्यूरो रिपोर्ट डीवाई 365 পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ ওপৰত আৰু অনেক কথা পাতিম যে পৃথিৱীৰ আটাইতকৈ কোন কোন ৰাষ্ট্ৰত আটাইতকৈ কম মূল্যত পেট্ৰল বা ডিজেল পায় আটাইতকৈ ক'ত বেছি মূল্যত পেট্ৰল ডিজেল পায় সেই বিষয়েও কথা পাতিম লগতে ৰাইজৰ প্ৰতিনিধিয়ে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ লগে লগে কি কি সুবিধা ল'লে সেই বিষয়েও কথা পাতিম কিন্তু ল'ম এটা সৰু বাণিজ্যিক বিৰতি আমি কথা পাতি আছো যে প্ৰকৃততে পেট্ৰল বা ডিজেলৰ মূল্য কিমান আৰু সেই মূল্যক কিমান কৰ লৈ পেলাই আমাৰ পৰা আচলতে চৰকাৰে গ্ৰহণ লৈ আছে যাৰ ফলত পেট্ৰলৰ মূল্য 80 টকাৰ ওচৰ আছে হয়তো কালি পৰহি ইয়াৰ মূল্য 100 টকাৰ কাষ চাপিব কোলা সোণৰ আঁৰৰ কাহিনী আপোনালোকক ক'বলৈ লৈছোঁ নতুন দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত চৰকাৰ গঠন হোৱাৰ পিছত কংগ্ৰেছ শাসিত যিকেইখন ৰাজ্য আছিল সেইকেইখন ৰাজ্যত তেতিয়া কংগ্ৰেছ সভানেত্ৰী ছোনিয়া গান্ধীয়ে মুখ্যমন্ত্ৰীসকলক নিৰ্দেশ দিছিল যে ৰাজ্য চৰকাৰে কৰৰ পৰিমাণ কিছু হ্ৰাস কৰিব লাগে ভেটৰ পৰিমাণ হ্ৰাস কৰিব লাগে তৰুণ গগৈৰ নেতৃত্বাধীন চৰকাৰখনে তেতিয়া ভেটৰ পৰিমাণ হ্ৰাস কৰিছিল আৰু ফলত পেট্ৰলৰ ডিজেলৰ মূল্য হ্ৰাস পাইছিল কিন্তু হিমন্ত বিশ্ব শৰ্মাই বিত্তমন্ত্ৰীৰ দায়িত্ব লৈ বিজেপি চৰকাৰৰ দিনত প্ৰথমেই সেই হ্ৰাস কৰা মূল্য বৃদ্ধি কৰে অৰ্থাৎ পেট্ৰল ডিজেলৰ মূল্য অসমতো অন্যান্য ৰাজ্যৰ তুলনাত বৃদ্ধি পোৱাটো আৰম্ভ হ'ল যি কি নহওক আমি প্ৰথমে এবাৰ দেখুৱাব বিচাৰিছোঁ বিশ্বৰ কেইখনমান দেশ য'ত পেট্ৰলৰ মূল্য আটাইতকৈ কম সুলভ মূল্যৰ কেইখনমান ৰাষ্ট্ৰ যি দৃশ্য দেখিলে আপুনি আপোনাৰ চকু কপালত উঠিব ভেনিজুৱেলাত পেট্ৰলৰ মূল্য আচৰিত হ'ব 68 পইচা 1 লিটাৰ পেট্ৰলৰ দাম 0.68 টকা 68 পইচা ইৰাণত 20 টকা 43 পইচা আজিৰ তাৰিখৰ হিচাপ চুদানত 22 টকা 67 পইচা আজিৰ তাৰিখত পেট্ৰলৰ মূল্য কুৱেইটত 22 টকা 83 পইচা আলজেৰিয়াত 24 টকা 51 পইচা ইয়াৰ বিপৰীতে বিশ্বৰ কেইবাখনো ব্যয়বহুল ৰাজ্য আছে ব্যয়বহুল দেশ আছে ইয়াত দেখুৱাইছোঁ আমি আটাইতকৈ সুলভ মূল্যৰ পেট্ৰল পোৱা দেশকেইখন এইবাৰ আমি দেখুৱাম বিশ্বৰ আটাইতকৈ ব্যয়বহুল কেইখনমান ৰাষ্ট্ৰ নৰৱেত পেট্ৰলৰ মূল্য 139 টকা পাৰ লিটাৰ প্ৰতি লিটাৰত হংকঙত 145 টকা প্ৰতি লিটাৰত আজিৰ তাৰিখত আইচলেণ্ডত 145 টকা প্ৰতি লিটাৰত নেডাৰলেণ্ডত 136 টকা প্ৰতি লিটাৰ পেট্ৰলৰ মূল্য ডেনমাৰ্কত 132 টকা প্ৰতি লিটাৰ আজিৰ তাৰিখত একো আচৰিত হ'ব নোৱাৰে কালি পৰহিটো এই তালিকাত ভাৰতৰ নামো সোমাই পৰিব ববিতা শৰ্মা যিটো গতিত আগবাঢ়িছে ব্যয়বহুল তেলৰ দেশৰ মাজত ভাৰতৰ নামো কালি সোমাই পৰিলে আচৰিত হ'বলগীয়া নহয় মই এইটোৱে আপোনাক ক'ব খোজোঁ যে তেওঁলোকে ৰাম ৰাজ্যৰ কথা কয় কিন্তু তেওঁলোকৰ যি সীতানগৰী আৰু তেওঁলোকৰ যি ৰাৱণ নগৰী তাতেই দেখোন পেট্ৰলৰ দাম কম গতিকে ৰামৰ নগৰীত কেলৈ ইমান দাম বেছি মই সেইটো তেওঁলোকক প্ৰশ্ন কৰিব খুজিছোঁ লগতে মই এইটোও ক'ব খুজিছোঁ যে 31 মে যেনেকৈ আমাৰ কাৰণে এটা স্পৰ্শকাতৰ দিন ঠিক তেনেকৈ 31 মেও এটা আমাৰ কাৰণে গুৰুত্বপূৰ্ণ দিন কাৰণ 2012 31 মে তেওঁলোকে ভাৰত বন্ধৰ আহ্বান দিছিলে আৰু মোদী ডাঙৰীয়াই তেতিয়া টুইটো কৰিছিলে আপুনি দেখুৱাই দিছে তেখেতে কৈছিলে যে পেট্ৰল প্ৰাইচেছ আৰ দ্য এক্সাম্পল অফ কংগ্ৰেছ ইউ পি এ লেড কংগ্ৰেছ লেড ইউ পি এ গভৰ্ণমেণ্ট ফেইলিয়াৰ গতিকে এতিয়া আমি কি ক'ম এতিয়া তেওঁলোকক আমি ফেইলিয়াৰ বুলি ক'ম নে নকম
হয় না নহয় গতিকে তেওঁলোকে এতিয়া কি মুখ লৈ মানুহৰ আগত ওলাব বা মানুহৰ আগত ভোট ল'বলৈ যাব এতিয়া কৰ্ণাটকত যেতিয়া ইলেকশ্যন হৈছে তেতিয়া তেওঁলোকে পেট্ৰলৰ দাম কমাইছে আৰু ইলেকশ্যন হোৱাৰ লগে লগে ইলেকশ্যন শেষ হোৱাৰ লগে লগে তেওঁলোকে পেট্ৰলৰ দাম বঢ়াইছে এতিয়া মই এটা কথা ক'ব খোজোঁ যে যেতিয়া আমাৰ চৰকাৰ আছিলে তেতিয়া পেট্ৰলৰ দাম কম আছিল কিয় কম ৰাখিছিল কাৰণ চৰকাৰে বিচৰা নাছিলে জনসাধাৰণৰ ওপৰত বাৰ্ডেনটো আহক জনসাধাৰণৰ ওপৰত বাৰ্ডেন নহ'বৰ কাৰণে আৰু অইল কোম্পানীজৰ ওপৰত বাৰ্ডেন নহ'বলৈ কাৰণে ছাবচিডি দিছিলে তেওঁলোকে মেক আপ কৰিছিলে অইল কোম্পানীসকলে যাতে কম কম মূলত দিব পাৰে গতিকে সেইটো অৱস্থাৰ পৰা আজি সেইটো সেই ছাবচিডি কিয় দিয়া হৈছিলে কাৰণ জনসাধাৰণৰ খাতিৰত স্বাৰ্থত দিয়া হৈছিলে যাতে কমন মেন যাতে যিসকল মানুহ আমাৰ যিসকল চিটিজেন অফ দ্য কাণ্ট্ৰি তেওঁলোকৰ যাতে অসুবিধা নহয় তেওঁলোকৰ ভাবি পেলাই তেওঁলোকৰ কথা ভাবি পেলাইহে এয়া কাম কৰিছিলে গতিকে আজি জনসাধাৰণৰ সেই যিটো এটা ডাঙৰ এটা তেওঁলোকে প্ৰমিচ লৈ পেলাই আহিছিলে যিটো তেওঁলোকে কৈছিলে আজি পৰিৱৰ্তন বুলি সেই পৰিৱৰ্তনটো আজি পাইছে জানো জনসাধাৰণে মই জনসাধাৰণকে প্ৰশ্ন কৰিব খোজোঁ কি পৰিৱৰ্তন পালে তেওঁলোকে ঠিক জ্ঞানন্দ বৰ্মন দেখিছে মই বাৰে বাৰে কৈ আছোঁ যে সৰ্বসাধাৰণ যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে আমি কৈ আছোঁ কিন্তু আজি আজি তাতে তাৎপৰ্যপূৰ্ণ কথা যে বিধানসভাত সকলো দলৰ বিধায়কসকলে মিলি তেওঁলোকৰ ভ্ৰমণ বালাচটো আজি বৃদ্ধি কৰি ল'লে যে প্ৰতি লিটাৰ 8 টকা পাইছিল যে পেট্ৰল ডিজেলৰ দাম বাঢ়িছে গতিকে এতিয়া 15 টকা কৰিব লাগে ইয়াতকৈ তাৎপৰ্যপূৰ্ণ কথা ইয়াতকৈ দুৰ্ভাগ্যজনক কথা কি হ'ব পাৰে জ্ঞানন্দ বৰ্মন হয় তেখেতসকলে এটা ৰাইজলৈ এক অশুভ বাৰ্তা দিছে যে তেখেতসকলে নিজৰটো বঢ়াই লৈছে কিন্তু ৰাইজৰ আজি যি এটা মূল্যবৃদ্ধিৰ যি এক আতংক আজি আজি যিটো ধৰণে এই তেলৰ দাম বাঢ়িছে টেক্সৰ কাৰণে ইট ছিমছ টু বি এ কেছ অফ টেক্স টেৰৰ আই উড কল ইট এ টেক্স টেৰৰ কেছ অফ চ' আজি সেই সেই আতংক আজি গাঁৱৰ গৃহিণীবিলাকলৈ বিয়পি গৈছে আজি কিন্তু আপোনাৰ যিখিনি আদ্যপন্ত ক্ষমতাশীল ব্যক্তি সেই ব্যক্তিখিনিয়ে কিন্তু আজি নিজৰ কাৰণে যিখিনি কৰিবলগীয়া আছে সেইখিনি তেখেতসকলে কৰি লৈছে এয়া যথেষ্ট দুৰ্ভাগ্যজনক কথা আৰু আন এটা কথা মই অনুজ্ঞাব খুজিছোঁ এই আগতে আপুনি যিটো হিচাপ দিছিল অলপ আগতে যে যদি 70 টকা হিচাপত চোৱা হয় তেতিয়াহ'লে আপোনাৰ ষ্টেটৰ ভেটত যায় 14.90 টকা আৰু চেণ্ট্ৰেল এক্সাইজ ডিউটি আপোনাৰ 21 টকা যায় আৰু অৱশ্যে সেই চেণ্ট্ৰেলৰ 21 টকাৰ কিন্তু 9 টকা আপোনাৰ ৰাজ্যসমূহলৈকে ট্ৰেন্সফাৰ হৈ যায় গতিকে ৰাজ্য চৰকাৰে এতিয়া সকাহ দিব পৰা যথেষ্ট ব্যৱস্থা আছে কিয়নো কাৰণ ৰাজ্য চৰকাৰে যিটো ষ্টেট ভেট সেইটো 14.90 টকা আৰু চেণ্ট্ৰেলৰ পৰা যিটো 9 টকাকৈ পায় অৰ্থাৎ সৰ্বমুঠ আপোনাৰ 23.92 টকাকৈ পায় যদি আমি 70.48 টকা হিচাপত চাওঁ গতিকে ৰাইজক এই ব্যৱস্থাৰ পৰা যিহেতু ষ্টেটে এটা লাৰ্জ শ্বেয়াৰ এটা পাই আছে চেণ্ট্ৰেল আপোনাৰ যিটো এক্সাইজ তাৰ পৰাও পাই আছে গতিকে ৰাইজক সকাহ দিবলৈ চৰকাৰে অনতিবলমে এই যিটো আপোনাৰ ষ্টেটৰ শ্বেয়াৰ সেই শ্বেয়াৰটো কমাই পেলাই ৰাইজক সকাহ দিয়াৰ ব্যৱস্থা হিমন্ত বিশ্ব শৰ্মাই সকাহ দিয়াৰ কথা কোৱা নাই তেওঁ কৈছে দৰকাৰ হ'লে বাঢ়িবহে যদিহে প্ৰাদেশিকৰণ কৰা হয় কিন্তু মই আজি দৰ্শকসকলে দেখোন পেট্ৰল প্ৰাইজৰ ওপৰত আমাৰ এক বিশেষ প্ৰতিবেদন যে বিধায়কসকলে কিদৰে নিজৰ ভ্ৰমণ মানচ বৃদ্ধি কৰিলে মই আমিনুল ইছলামক ইয়াৰ সম্পৰ্কে যথেষ্ট প্ৰশ্ন কৰিব লাগে আছে পেট্ৰল প্ৰাইজৰ ওপৰত এক প্ৰতিবেদন পেট্ৰল প্ৰাইজৰ আদমী কা বাজেট হে পেট্ৰল আৰু ডিজেলৰ মাজত যেন এতিয়া প্ৰতিযোগিতা চলিছে প্ৰতিদিনে কোনে কিমান বাঢ়িব পাৰে তাৰেই প্ৰতিযোগিতা পুৱাই শুই উঠি সৰ্বসাধাৰণে পেট্ৰল পাম্পলৈ চায় দেখে দৈনিক বৃদ্ধি পাইছে পেট্ৰলৰ মূল্য আজিৰ দিনটোতো পেট্ৰল আৰু ডিজেলৰ মূল্য বৃদ্ধি পাইছে ক্ৰমাৎ 30 পইচাৰ 25 পইচাকৈ এনে অৱস্থাত অতিষ্ঠ হৈ পৰিছে জনসাধাৰণ খুব দিগদাৰি হৈছে পাব্লিকৰ সদায় সদায় বাঢ়ি আছে এইটো কণ্ট্ৰল নাই চৰকাৰৰ মোৰ চাকৰি বাকৰি একো নাই পেঞ্চন পাওঁ এতিয়া পেঞ্চনৰ পইচাখিনি আমি কেনেকৈ এতিয়া এইখনতো নচলালে নহয় তাৰপিছত ডেইলি মানে মূল্যবৰ্ধটো বাঢ়ি আছে এই ক্ষেত্ৰত আমি খুব মানে এই চৰকাৰক মানে ধিক্কাৰ দিছোঁ অথচ এইখন চৰকাৰে ক্ষমতালৈ অহাৰ প্ৰাক মুহূৰ্তত পেট্ৰল আৰু ডিজেলৰ মূল্য হ্ৰাস কৰাৰ প্ৰতিশ্ৰুতি দিছিল এইখন চৰকাৰৰ এই প্ৰতিনিধিসকলে এসময়ত UPA চৰকাৰৰ দিনত পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হোৱাৰ লগে লগে ৰাজপথলৈ প্ৰতিবাদ কৰিবলৈ ওলায় চৰকাৰ হওক বা অসম চৰকাৰে হওক ক'ত কেনেকৈ ব্যৱস্থা কৰিলে পেট্ৰলৰ দামটো কমিব ডিজেলৰ দামটো কমিব সেই বিষয়ে গুৰুত্ব দিব লাগে 5 পইচা 5 পইচা বাঢ়াৰ কাৰণে ধৰক 10-20 পইচা 30 পইচা বাঢ়াৰ কাৰণে মানুহে ইমান গুৰুত্ব দিয়া নাই মানে মন নিদিয়াৰ কাৰণে কিন্তু মাহৰ মূৰত আপোনাৰ বছৰৰ মাহৰ মূৰত যদি চাই প্ৰায় 2.5-3 টকা বৃদ্ধি হৈ যায়
রাইজর প্রতিনিধি ব্যস্ত পেট্রোল ডিজেলের মূল্য বৃদ্ধিক লই মূল্য বৃদ্ধি বেয়া হয়েছে সমস্যরে কলে শাসকীয় বিরোধীয়ে এনে মূল্য বৃদ্ধি হলে রাইজ চলিব কেন্দ্রে ক্ষমা করব রাইজ নহয় আমি চলিম কেনেক আমার ভ্রমণ বানস বৃদ্ধি কর সভাত বিধায়কর প্রস্তাব পেয়া কইলেতো আমার বহুততকে আমার কম যে আমি কইছো যে আমাক রিম্বার্স মেডিকেল রিম্বার্স তো আমার কই দিব লাগে আমার এটা তেলত আমার 8 টাকা আছে আমি কইছো 15 টাকা কইব লাগে আমি কইছো যে আমাক 15 টাকা দিব লাগে এরে পেট্রোলর যেটু মূল্য আগতে ধরে দিয়ে আছিলে আমার দরমহাত আর সেই মূল্যটো দেখা গল এতিয়া পেট্রোল ডিজেলর মূল্য তাতকে দ্বিগুণতকে বেশি হয়ে গেল গতিকে এতিয়া সমসাময়িক যেটু রেট ড্রাইভারের বর্তমান যেটু রেট সেই রেট মতে দিব লাগে পেট্রোল ডিজেলের বর্তমান যেটু রেট সেইমতে একটু আপ টু ডেট করব লাগে আপডেট করব লাগে এই কথাবিলাকে আলোচনা হয়েছে কারণ আগত যেটু রেট ধরা আছিল আমার দরমহাত তার ডাবলতকে বেশি হয়ে গেল দ্বিগুণতকে বেশি হয়ে গেল হয় অসম বিধানসভার প্রতিনিধিসকলে নিজের ভ্রমণ বালান্স বৃদ্ধি করার প্রস্তাব আগবাইছে তেওঁলোকৰ কথা যে বিধায়কসকল কেনেকৈ চলিব সর্বসাধারণের কথা বাদ দি রাইজর প্রতিনিধি এটা চিন্তা করে আছে ভ্রমণ বালাসর কথা মানে যেটা আমার হেলে আহে এমএলএজনে কেনকে আহিব এমএলএজনক তো দিবই লাগিব না ট্রেভেলিং এলাউন্স তো আমি এন্টাইটেল এন্টাইটেল মানে যিনে ট্রেভেল করে এটা গভর্নমেন্ট অফিসার এজনক যদি দিল্লিলে পঠিয়ায় তেওঁটো দরমহা পয়সা লৈ পেলাই তো দিল্লিলে না যায় গভর্নমেন্টর পয়সা লৈ পেলাই দিল্লিলে যায় গভর্নমেন্টর পঠিয়ায় তেওঁ গভর্নমেন্টর কামত যায় গভর্নমেন্টে পয়সা লৈ যাব আমাকো তেনেকে আমি যেতিয়া ইয়ালে আমার আহে আমার এই কমিটি মিটিংৰ কারণ আমাক যেতিয়া মাতে বা আমি যদি এন্টাইটেল হয় যি ধরনের কথা এন্টাইটেল হলে আমি উই আর গেটিং ট্রেভেলিং এলাউন্স আর সেই ট্রেভেলিং এলাউন্সটো আমি কইছো যে 8 টাকা তো কম হয়েছে আমাক 15 টাকা কইব লাগে মণিপুরত বিধায়কক সরকারে গাড়ি দিয়ে আমাকো এটা গাড়ি দিয়ক অসমর রাইজর প্রতিনিধির দাবি পুরনি জায়গা প্রত্যেকজন এমএলএ এখন এখন গাড়ি দিয়ে গাড়ি দিয়ে গভর্নমেন্টের ফল গাড়ি দিয়ে গভর্নমেন্টের পাশে 250 লিটার তেল দিয়ে কিন্তু আমাকতো গাড়ি নিদিয়ে তাৎপর্যপূর্ণ কথা এই যে পেট্রোল ডিজেলের মূল্য বৃদ্ধিক লৈ সর্বসাধারণ ভারাক্রান্ত হওয়ার সময়তে অসম বিধানসভার মন্ত্রী বিধায়কসকলে তেওঁলোকৰ দরমহা বৃদ্ধির প্রস্তাব আগবাইছে ইতিমধ্যে কেবিনেটত এই সংক্রান্তীয় প্রস্তাব গ্রহণ করা হয়েছিল বিধানসভার মজিয়াতেও এই প্রস্তাব গ্রহণ করা হয়েছিল এই প্রস্তাবক অনুমোদন দিয়ে বিশেষ কমিটিয়ে দরমহা বৃদ্ধি হয় মন্ত্রী বিধায়কসকলের কিছু দরমহা বৃদ্ধি হয়েছে যেটো ময়ো ভাবো যে যুক্তিসঙ্গত বর্তমান যে মূল্য বৃদ্ধি হয়েছে সেই পরিপ্রেক্ষিতত যখন আমার পে কমিশন রিপোর্ট হাউসত লে হয়েছিলে হাউসত গৃহীত হয়েছিলে সেইখনে আমার একটা নিয়ম আছে এখন কমিটি থাকে কমিটিও সেখন গৃহীত করব লাগে এই রুলস কমিটি এখন গৃহীত করে ভ্রমণ বানস বৃদ্ধি করে বিধায়কে কলে মূল্য বৃদ্ধি দুর্ভাগ্যজনক নিজের সুবিধা আদায় ললে রাইজর প্রতিনিধি দুর্ভাগ্যর কথা যে সরকারে যিখিনি প্রতিশ্রুতি দিছিল তার অন্যতম যদিও আমার মূল্যবৃদ্ধির একটা মূল্যবৃদ্ধি রোধ করার কথা আসে এই পেট্রোল ডিজেলের মূল্যবৃদ্ধির ফলত আমার যিকোনো মানুষের সরকারের লগত যদি অন্য প্রকারও সংস্পর্শ না থাকে তেনে মানুষেরও পরিয়াল চলাত অসুবিধা হয়েছে এইজন প্রশান্ত ফুকন পূর্বর কংগ্রেস সরকারের আমূলত পেট্রোল আর ডিজেলের মূল্যবৃদ্ধি হওয়ার সময়ত এই প্রশান্ত ফুকনে প্রতিবাদ করেছিল কিন্তু এতিয়া সেই প্রশান্ত ফুকনক এই বিষয়ে সোধাত তেওঁ কি কলে মন দি শুনক মই আপনাকে এটা কথা কৈছোঁ মই জুলিয়া পদার্থ যি পাত্রে থওঁ তাৰে আকাৰ লওঁ সেই ধৰণে মই মোৰ বক্তব্য আজি আপোনাক কৈছোঁ পেট্রোল ডিজেলৰ মূল্য বৃদ্ধি হৈছে কিন্তু কাৰো যেন কৰণীয় একো নাই কংগ্ৰেছৰ ফালৰ পৰা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে যদিও বিধানসভাৰ মজিয়াত কিন্তু ভ্ৰমণ বানচ বৃদ্ধি কৰাৰ প্ৰতিবাদ নকৰিলে কংগ্ৰেছে ব্যুৰো ৰিপৰ্ট DY365 রাইজর প্রতিনিধির এই বক্তব্য শুনার লগে লগে নিশ্চয় আপনি সেলুট দিবলে মন গেছে বুড়িয়া মাত প্রতিনিধিক আপনাদের নির্বাচিত করবো আজির তারিখে বৈঠকত কোব লাগছিল যে বর্তমান পেট্রোল ডিজেলের দাম বাড়ছে আমি এই প্রস্তাব কিছুদিন পিছুয়াই রাখো পিছত লাগলে দরমা বহাই লম কোনো কথা নাই প্রশান্ত ফুকনে কৈছে মণিপুরের প্রতিজন বিধায়কক একোখনকৈ গাড়ি চলাবলে দিয়া হয় কিন্তু প্রশান্ত ফুকনক মই কওঁ আপুনি এমএলএ হওয়ার লগে লগে আপনার এখন দামি গাড়ি কিনবলে সরকারে লোন দিছিল আর লোন আপনি লোনত গাড়িখন কিনেছিল সেই গাড়িখন গোটেই জীবন আপনার হয়ে যাব আপনি মন্ত্রী এমএলএ হেরার পিছত আপনার গাড়ি হয়ে যাব কিন্তু মণিপুরের বিধায়কর সেইখন গাড়ি গোটেই জীবন হয় আর জুলিয়া পদার্থ রাজনীতিত হলে সকল জুলিয়া পদার্থ হয় প্রশান্ত ফুকনে কোয়া দরকার নাই প্রশান্ত ফুকন যদি কালি UDFত যায় তেনহলে গৈ তেওঁ জিন্দাবাদ গৈ কি ধরনের ধনী দিব সেইটো আমি জানা আছে আমিনুল ইসলাম প্রতিবাদ আপনার নকরলে আপনি কলে আপনার মূল্য বৃদ্ধি আপনার প্রয়োজন হয়েছে কিন্তু আপনার সমষ্টি রাইজর প্রয়োজন হওয়া নাছিল যে তেওঁলোকৰ ভ্রমণ ভাড়া সিটি বাসের ভাড়া যদি কালি বৃদ্ধি হয় তাহলে তারপরে আপনি জগরিয়ান হব
ন এই কথাটো চাওক, আজি যেটো ইয়াত মোক যেটো বাইক মোৰ পৰা ল'লে, আজি এইটো আমি দিয়া প্ৰস্তাৱ নহয়, এটা আমাৰ তিনিজনীয়া পে কমিটি স্পীকাৰে বনাই দিছে। ঠিক আছে, আজি আজি সেই প্ৰস্তাৱটো আলোচনা কিয় কিয় প্ৰয়োজনত আছিল? আপোনালোকে বিৰোধী প্ৰতিবাদ কৰিব ন, আজি নকৰো বুলি? না না, আসলতে ইয়াতে ৰিটায়ার্ড চিফ যদি আপোনালোকে যদি প্ৰতিবাদ কৰিলা তেন আপুনি ভাবে নেকি যে অকল প্ৰতিবাদৰ দৰমা কমি গল হয়, বাকী কেটা দৰমা বাঢ়িলে হেতেন? না না না, প্ৰতিবাদ আমি আজিয়ে নহয়, কালিও কৰিছো, মই এই কালি প্ৰেছ বিবৃতিও দিলো, আজিও মই খুদতে এইটো প্ৰতিবাদ কৰিছো, আগৰ পৰাই কৰি আছো। কৰি আছে, কিন্তু নিজৰ দৰমা বৃদ্ধি ক্ষেত্ৰত নাই কৰা। না, নিজৰ দৰমা আমিও বঢ়োৱাও না, এইটো এইটো আমি জাষ্ট আজি গমহে পালো যে আমাৰ পে কমিশনেরে 8 টাকার পর 15 টাকা সমষ্টির পর দিসপুরলে আহা যেটু খরচ পার কিলোমিটার 8 টাকাকে দিছিল আগতে, এতে 15 টাকা যেহেতু তেল দেয়, এটু মানে এটু খুব মেজর একটা হেরি নহয়, হয়তো কেজর মানে দুই চারি হো বাড়িব, ঠিক আছে, মানে কিন্তু এই কথাটো যেতিয়া আহে রাইজ কিন্তু পকেটের পর পয়সা কাটা গেল, না এটু এটু গোল, কিন্তু এই কথাটো আমিও নিবিচারো, আমার বড়াবো না লাগে, আগতই রাখো, কিন্তু মূল্য বৃদ্ধি হবো লাগে, মূল্য মূল্য যদি নিয়ন্ত্রণ করা আমার কোনো আপত্তি না, আজি কি আমার কি হবো লাগে, না আজি আজি বলি নহয়, এটু তো আসলে এই তিন মাস আগত ঠিক মই ববিদা শর্মা, না না মই মই এটা কথা আপনি কংগ্রেসের প্রতিনিধিও কইছে, না যাম যাম না, কংগ্রেসের কথাটো হল মূল্য তেলৰ মূল্য নিয়ন্ত্রণ করক, বিধায়ককালেও বাড়াব না লাগে, আগতই রাখক, সর্বসাধারণে আমাৰ মাজত বিধায়ক আছে, তেখেতে বেছি ভালকৈ ক'ব পাৰিব এইটো কিয় কৰিলে, কিন্তু নীতিগতভাৱে মোৰ ব্যক্তিগত মতামত যদি আপুনি সোধে, আজিৰ তাৰিখত তেওঁলোকে এইটো কৰাটো উচিত নাছিলে, সেইখিনিকে মই ক'ব পাৰিম। নিশ্চয়, যিটো সময়ত সৰ্বসাধাৰণে আজি হাহাকাৰ কৰিছে, আমি আজি টক শ্ব' পাতি আছোঁ, দুৰ্ভাগ্যজনক কথা যে বিধানসভাৰ মজিয়াত তেওঁলোকৰ পেট্ৰল এলাউন্স অৰ্থাৎ আগতে প্ৰতি কিলোমিটাৰ 8 টকাকৈ পাইছিল, আজিৰ পৰা 15 টকাকৈ পোৱাৰ প্ৰস্তাৱ গ্ৰহণ কৰিছে, গতিকে ৰাইজৰ প্ৰতিনিধিয়ে ৰাইজৰ কথা চিন্তা কৰিছে নে নিজৰ কথা চিন্তা কৰিছে মই নকওঁ, আপোনালোকে নিজে চিন্তা কৰিব, এইখিনি অলপ এটা সৰু বাণিজ্যিক বিৰতি। আমি কথা পাতি আছোঁ পেট্রোল ডিজেলৰ অভাৱনীয় মূল্য বৃদ্ধিৰ বিষয়ে, আৰু সেই মূল্য বৃদ্ধিৰ সময়তেই অসম বিধানসভাৰ বিধায়কসকলে কংগ্ৰেছ, বিজেপি, এ জি পি, এ ইউ ডি এফ, যোনেই নহওক সকলোৱে মিলি নিজৰ দৰমহা বৃষ্টিৰ প্ৰস্তাৱটো আজি গ্ৰহণ কৰিছে, লগতে কৈছে যে এতিয়া প্ৰতি কিলোমিটাৰ আগতে 8 টকাকৈ পেট্ৰল বা ডিজেলৰ ভাড়া পাইছিল, এতিয়া তেওঁলোকক সেইটো নালাগে, সেই মূল্য 15 টকা ডাবল বৃদ্ধি কৰিলে ৰাইজৰ কথা ৰাইজৰ প্ৰতিনিধিয়ে পাহৰি গ'ল। আমি কথা পাতি আছোঁ কোলা সোণৰ আঁৰৰ কাহিনী। তাৎপর্যপূর্ণ কথা যে পেট্রোল ডিজেলের মূল্য অভাবনীয় হারত বৃদ্ধি পাইছে, যা 9টা দিন ধরে বাড়ি আছে, যি ধরনের প্রতিবাদ হব লাগিছিল আমি সেই ধরনের প্রতিবাদ দেখা নাই, বা যি ধরনের প্রতিবাদ হয়েছে সেই ধরনের প্রতিবাদ হয়েছে বলে আমি টেলিভিশন চ্যানেল বা পেপারটো পড়বলে পোৱা নাই, সেইটো এটা কারণ হব পাৰে যে কোবাত প্রতিবাদ হয়তো হয়েছে, সেই প্রতিবাদ আমি দেখিব পোৱা নাই, বা মই ব্যক্তিগতভাবে রাষ্ট্রীয় পর্যায়ের টেলিভিশন চ্যানেল প্রায়বোৰ দেখিছোঁ যে নাই পেট্রোল ডিজেলের মূল্য বৃদ্ধিক লৈ কোনো বৰ ডাঙৰ চিঞৰ বাখৰ কৰা নাই, নিউজ এটা কৰিছে হয়, কোনো ধৰণৰ ভয়ানক টক শ্ব' এটা হোৱা নাই, তাৎপৰ্যপূৰ্ণভাৱে বিজেপিৰ কোনো নেতাই মন্তব্য দিয়া নাই, আৰু দৰ্শকক জ্ঞাতাৰ্থে জনাওঁ আজিৰ এই টক শ্ব'ৰ বাবে, আলোচনা চক্ৰৰ বাবে, এই আলোচনালৈ ৰাজ্যিক বিজেপিৰ প্ৰতিনিধিক আমন্ত্ৰণ জনোৱা হৈছিল, তেওঁলোকক শীৰ্ষ নেতৃত্বই জনালে যে এই বিষয়বস্তুৰ ওপৰত তেওঁলোকে ভাগ ল'ব নালাগে, গতিকে আজি আমি বিজেপিক নমতা নহয়, বিজেপিয়ে নিজে এই ছাবজেক্টটোৰ ওপৰত আলোচনা কৰিবলৈ আহিবলৈ তেওঁলোকক কেন্দ্ৰীয় নেতৃত্বই হাক দিছে, সেইবাবে অহা নাই। নবনীত বৰা, যে আমি ক'তো দেখা নাই প্ৰতিবাদ হোৱাটো দেখা নাই, আৰু যদি প্ৰতিবাদ হৈছে তাকো টেলিভিশ্যনত ভালকৈ দেখা নাই, কথাটো কি? আপুনি যদি চাই অইল কোম্পানীজকেইটাই তেওঁলোকে কি কৰিছে, সৰু সৰু এমাউণ্টত ইনক্ৰিজ কৰি আছে, 40 পইচা, 30 পইচা, আৰু আগতেতো 5 পইচা, 3 পইচা, 10 পইচাকেও ইনক্ৰিজ কৰিছিলে, এই যিহেতু কৰ্ণাটকা ইলেকশ্যনছত এপ্ৰিলৰ 24 তাৰিখৰ পিছত তেওঁলোকে দাম বঢ়োৱা নাই, গতিকে এতিয়া আমি দেখা পাইছোঁ তেওঁলোকে 30 পইচা, 40 পইচাকৈ কৰিছে, এতিয়ালৈকে 2.50 টকা বাঢ়িছে, আৰু 1.5 টকামান বাঢ়িব বাকী আছে দেই, গতিকে সেইটো ফেক্টৰ ইন যিটো ইণ্টাৰনেশ্যনেল ক্ৰুড প্ৰাইচটো বাঢ়িলে, প্লাছ একচুৱেলি এটা ডাবল হুৱেমি কথা এটা হৈছে, এটাটো ক্ৰুড প্ৰাইচ বাঢ়িছে, লগত আমাৰ ৰুপিটোৰ ভেলু কমি গৈ আছে, তো দুইটাৰ কাৰণে ৰুপি প্ৰায় 5% ডাউন হৈ গৈছে লাষ্ট 2 মাহমানত, চ' দুইটা মিলি পেলাই যিটো ইম্পেক্ট হৈছে অইল ওপৰত, সেইটো লাহে লাহে বঢ়োৱাৰ কাৰণে মানে মানুহে আজি অহাকালি 20 পইচা বাঢ়িলে, এই খংটো হয়তো পটককৈ না অহা নাই, 100-3 টকা বাঢ়ি গ'লে বেছি অপজিশ্যনো হাল্লা কৰি লৈ বা মানুহেও অপ'জ কৰি লৈ, কিন্তু এতিয়া 80 টকা পাৰ হৈ যোৱাৰ লগে লগে চব মানুহৰ মনত অলৰেডি আহি গৈছে, বম্বেটো 84 ৰুপিজ কিমান পইচা হৈ গৈছে, আমাৰ গুৱাহাটীৰ বিৰ 80 আছে, আৰু এতিয়া চৰকাৰে একচুৱেলি যথেষ্টখিনি এফেক্টত তেওঁলোক প্ৰেছাৰত আহিছে, ন' ডাউট, কাৰণ ইলেকশ্যন আগত আহি আছে, কিন্তু
এতিয়া তেওঁলোকে কমাব নোৱাৰা সিচুয়েশ্যন এটা হৈছে, কাৰণ তেওঁলোকে কৈ দিলে যে আমি এক্সাইজ ডিউটি কমালে, এক টকা এক্সাইজ ডিউটি যদি কমায় 13,000 কোটি টকা এনুৱেল ৰেভিনিউ কমি যাব। চ' 13,000 কোটি টকা য'ত ইকনমিত ইমান বেয়াকৈ মাৰমাৰ খাই বহি আছে, য'ত ইনডাইৰেক্ট ডাইৰেক্ট টেক্স কালেকশ্যনছবিলাক কমি আছে, জি এছ টি কালেকশ্যনছ কমি আছে, 13,000 কোটি টকা বহুত ডাঙৰ এমাউণ্ট এটা হয় চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কাৰণে, যিটো কাৰণে তেওঁলোকে কমাব খোজা নাই। এতিয়া নেক্সট কথাটো হৈছে যে আগতে অইল কোম্পানীখিনিয়ে বাৰ্ডেনটো লৈছিলে, কিন্তু এতিয়া আপুনি কৈ আছে যে 15,000 কোটি টকা অইল কোম্পানীৰ প্ৰফিট আহিছে, তাতকৈ বেছি হ'ব, কাৰণ এই এটা কোৱাৰ্টাৰতেই গতিকে আপুনি টোটেল যদি চায় তাতে এটা খেল এটা আছে যে এই অইল কোম্পানীকেইটাই যিমান প্ৰফিট কৰিব সিমান একৰ্ডিংলি তেওঁলোকে এটা ডাঙৰ ডিভিডেণ্ড এটা গভৰ্মেণ্টক দিব। এই অইল কোম্পানীৰ সবতকৈ ডাঙৰ শ্বেয়াৰ হোল্ডাৰ চৰকাৰেই হয়, চেণ্ট্ৰেল গভৰ্ণমেণ্ট। চ' কোম্পানীয়ে প্ৰফিট কৰা, বেছি প্ৰফিট কৰা মানে আৰু এক্সট্ৰা পইচা ইন ফৰ্ম অফ ডিভিডেণ্ড চেণ্ট্ৰেল গভৰ্ণমেণ্টলৈ যাব। চ' প্লাছ এটা ছাইডত তেওঁলোকে টেক্সটো নকমায়, যিটো তেওঁলোকে কৈছিল যে 12 টকা টেক্স কমাই বঢ়াই দিছিলে যেতিয়া তেলৰ দাম কমিছিলে, যে আমি ৱেষ্টেজ নিবিচাৰোঁ বুলি পেলাই ৰেভিনিউ জেনেৰেশ্যন কৰিব লাগে, ঠিক আছে, কাৰণ এবনৰ্মেল প্ৰাইচ ক্ৰেছ হৈছিলে। কিন্তু যেতিয়া ক্ৰুড অইলৰ দাম বাঢ়ি গ'ল, তেওঁলোকে কৈছিলে $60 বাঢ়ি গ'ল, আমি ৰিভাৰ্ট কৰিম এক্সাইজ ডিউটিবিলাক গ্ৰেজুৱেলি, নকৰিলে $70 বাঢ়িম বুলি ক'লে আপুনি নেটৰ চালো পাব, নকৰিলে এতিয়া অলমষ্ট আপোনাৰ 80 টকা তেল পাই আছে, এতিয়ালৈকে তেওঁলোকে এক্সাইজ কমাবলৈ সাহস কৰা নাই, কাৰণ তেওঁলোকে হৈছে ফিচকেল ডেফিচিটটো এফেক্ট হ'ব। কিন্তু তেতিয়াহ'লে অইল কোম্পানী কিয় প্ৰফিট কৰিব দি আছে, কাৰণ অইল কোম্পানীৰ পৰা তেওঁলোকে এটা চৰকাৰে এটা ডাঙৰ ডিভিডেণ্ডো পাব, যিমান প্ৰফিট কৰে তাৰ হয়তো 50% ডিভিডেণ্ড লৈ ল'ব। চ' সেইখিনিও এডিশ্যনেল ৰেভিনিউ চৰকাৰলৈ গৈ আছে, যিটো পটককৈ আপুনি বুজি নাপায় কথাটো দেখাত, গতিকে সেইকাৰণে চৰকাৰৰ যথেষ্ট জেগা আছে দাম কমাবলৈ, কাৰণ আপুনি অকল এটা ছাইডত চালে নহ'ব যে পেট্ৰলে ধনী মানুহখিনি ব্যৱহাৰ কৰে। আজি যিখিনি মানুহে বাইক চলায় তেওঁলোকতো ধনী বুলি কোনো ক্ষেত্ৰত ক'ব নোৱাৰে, যিটো মিষ্টাৰ এলফনছ' চেণ্ট্ৰেল গভৰ্ণমেণ্ট মিনিষ্টাৰে কৈছিলে যে অকল ধনী মানুহখিনিয়ে তেল বাইক চলায়। এতিয়া বাইদেউৱে কোৱাৰ নিচিনাকৈ আজি 10,000-12,000-15,000 টকা চেলছমেন এজনেও বাইক চলায়। চ' সেইটো এটা ননচেন্স কথা এটা যে অকল ধনী মানুহখিনিয়ে পেট্ৰল ইউজ কৰে। আৰু দাদা আৰু এটা কথা কওঁ, আপোনাৰ ভাৰতৰ ইকনমিটোত 60% আপোনাৰ 60% ফ্ৰেইট মুভমেণ্ট যিটো হয় এণ্টায়াৰ ইকনমিত 60% ইজ বাই ৰোডৱেজ, আৰু 12-15% যিটো ফ্ৰেইট ইম্পেক্ট আছে ট্ৰান্সপৰ্টেশ্যন কষ্ট যিকোনো প্ৰডাক্টৰ এভাৰেজ ভাৰতৰ 12-15%, যিটো ডেভেলপ কাণ্ট্ৰিজবিলাকত মাত্ৰ 6%। সেইকাৰণে ডিজেলৰ দাম বঢ়াৰ লগে লগে এতিয়া মূল্য বৃদ্ধি হোৱা নাই, আপুনি নেক্সট 3 মাহৰ ভিতৰত চাব বস্তুৰ কেনেকৈ দাম বাঢ়ি যাব। এতিয়া ইণ্ডিয়ান অইল কৰ্পৰেশ্যনৰ ফালৰ পৰা সংবাদ মেলৰ আয়োজন কৰা হৈছিল, ঠিক একেধৰণে পেট্ৰল পাম্প এছ'চিয়েশ্যনৰ ফালৰ পৰাও কোৱা হৈছিল যে প্ৰকৃততে কিয় বিভিন্নজনে এই ক্ষেত্ৰত কেনেধৰণৰ বক্তব্য আগবঢ়াইছিল আমি দৰ্শকক দেখুৱাব লৈছোঁ। बहुत भयंकर असर पड़ रहा है, क्योंकि एक आदमी का बजट है, चाहे वो सैलरी का हो चाहे वो किसी भी प्रकार के बिजनेस का हो, और बहुत बड़ा बजट का एक हिस्सा अपने घर में है वो आदमी एक ट्रांसपोर्टेशन पे और अपने फ्यूल पे लगाता है, और दाम बढ़ने से उसका असर तो नज़र आ रहा है कि दाम बढ़ने से उसका पूरा बजट बिगड़ रहा है, और जो पेट्रोल जो कभी 65 रुपये लीटर था वो सडनली अगर 75 रुपीज़ हो जाएगा तो काफ़ी करीबन 10% के उसके बजट में ट्रांसपोर्टेशन का एक बढ़ गया है उसका बजट। पहले भी सरकार ने किया है और एक अच्छा स्टैंड था, सरकार ने 2 रुपया करीब पहले भी राहत दी थी और सरकार ने उससे 2 बार दे चुके हैं राहत, तो इस वक्त उसके अलावा अगर कोई चारा है तो देखा जाए, नहीं तो सरकार को ही कहीं पर टैक्स के ऊपर राज्य सरकार बेसिकली सबसे ज़्यादा राज्य सरकार को देखना होगा कि जो हायर टैक्सेस हो रहे हैं ये सरकार का जो राज्य सरकारें हैं हमारी उनका डायरेक्ट जो है वो परसेंटेज पे वैट है, तो अगर जो दाम बढ़ गया है तो परसेंटेज के लेवल पे उनका टैक्स रेवेन्यू भी बढ़ गया है, कलेक्शन बढ़ गया है, तो उस टैक्स कलेक्शन को किसी तरह वो राहत दे सकते हैं। लेट से कि आप देखिए दिल्ली में 27% का टैक्स है, तो 27% अगर जो 65 रुपये पे था तो 27% मिल रहा था, आज अगर 75 रुपीज़ हो गया तो भी 27% है, तो उसका 10 रुपये का 27% का फर्क तो उनको एक्स्ट्रा मिल ही रहा है ना, अगर सेल उतनी रहती है और उसको परसेंटेज के पर देखा जाए तो इसका मतलब जो उनका टैक्स कलेक्शन का टारगेट है वो अगर जो पूरा हो रहा है तो उसमें रिड्यूस किया जा सकता है राज्य सरकार से। मेन राज्य सरकार अगर वैट पे इस परसेंटेज को कम करेंगी तो एक बहुत बड़ी राहत मिलेगी। ये एसोसिएशन के तौर पे हमारी हमेशा एक सरकार से रिक्वेस्ट रही है कि वन नेशन वन रेट के तहत पूरे हिंदुस्तान भर में एक ही किया जाए और GST में लाया जाए। ये सरकार का व्यू है, हमारा व्यू है, दोनों का, लेकिन ये किस तरह हो नहीं पा रहा है। सरकार भी ये चाहती है कि वन नेशन वन रेट हो जाए, GST में आ जाए, हम भी चाहते हैं, ये हमारी डिमांड भी रही है,
हमने इसके लिए जो भी सरकार से वार्तालाप करनी थी, जितना भी उनसे मिलकर उनको अपनी डिमांड के बारे में बताना था कि वन नेशन वन रोड के तहत लाया जाए, जीएसटी में लाया जाए, तो हम अपनी तरफ से सचिवन के लेवल पे उठा रहे हैं इस चीज़ को। जैसे हम लोग का जो अभी रिटेल प्राइसेस जो पेट्रोल और डीजल के फिक्स किए जाते हैं, वो इंटरनेशनल प्रोडक्ट प्राइसेस के लास्ट 15 डेज के एवरेज के हिसाब से वर्कआउट करके फिक्स किए जाते हैं। अभी रिसेंटली जो ग्लोबल मार्केट में, चाहे हम क्रूड के मार्केट की बात करें या प्रोडक्ट प्राइसेस के मार्केट की बात करें, तो उसमें देयर हैड बीन मेनी फैक्टर्स विच आर बियॉन्ड द कन्वेंशनल डिमांड एंड सप्लाई और बियॉन्ड द फंडामेंटल्स ऑफ द बिजनेस, जो प्रेडोमिनेंटली अभी हमारे जियो पॉलिटिकल इश्यूज के कारण ये प्राइसेस काफ़ी हद तक गवर्न हो रहे हैं। तो अगर इसको देखते हुए प्रोबेबली आगे के फ्यूचर प्राइसेस को प्रेडिक्ट करना काफ़ी डिफिकल्ट है, बट अनफॉर्चुनेटली अगर ये प्राइसेस इसी तरह से ऊपर बढ़ेंगे तो प्रोबेबली इसका इम्पैक्ट इंडियन मार्केट में भी रहेगा। तो जीएसटी के लिए पूरी तरह से वेलकम करेंगे कि जो भी हमारे प्रोडक्ट्स हैं वो जीएसटी के अंदर आए। জি এস টিৰ হাতে সকলোৱে বিচাৰে, কিন্তু জি এছ টি নাহে। মোৰ সময় শেষ হৈছে, ববিতা শৰ্মা, মই শেষত সুধিব বিচাৰিছোঁ যে এই আপোনালোকে পৃথকভাৱে আন্দোলন কৰি আছে, আজি এই সমগ্ৰ বিষয়টোত সকলো বিৰোধী একত্ৰিত হৈ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব নোৱাৰে নেকি? আমিতো কৰিছোঁ। আজি আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা আমাৰ সভাপতি নিপুণ বৰা ডাঙৰীয়া নেতৃত্বত কৰিছে, কিন্তু একেলগে আমি সকলো বিৰোধী কৰাৰ এটা পদক্ষেপ ল'ব নোৱাৰে, সেইটো ল'ব লাগিব সকলোৱে একেলগে। এখেতসকলেও যদি আমাৰ লগত কৰে আমি নিশ্চয় কৰিম। কিন্তু মই এইটো কথা, এটা কথা ইয়াত ক'বলৈ খুজিছোঁ যে যিহেতু আমাৰ ওচৰ চুবুৰীয়া ৰাজ্য, আপুনি যদি চায় তাতো কিন্তু পাৰ্চেণ্টেজ অফ টেক্স ইজ ভেৰি ল' আমাৰ অসমতকৈ। গতিকে ওচৰ চুবুৰীয়া ৰাজ্য, এতিয়া মিজোৰামত 18% পেট্ৰল আৰু ডিজেলৰ হৈছে 11%, গতিকে অসমত এতিয়া 31% আৰু পেট্ৰল আৰু ডিজেলত হৈছে প্ৰায় 16%। গতিকে ওচৰ চুবুৰীয়া ৰাজ্য নাগালেণ্ড যদি চাই, অৰুণাচল চাই, মণিপুৰ চাই, গোটেইবিলাক ৰাজ্যতে টেক্সটো কম। ঠিক আছে, এইটো প্ৰতিবাদ আমি অৱশ্যে আমি বেলেগে কৰি আছিলোঁ, কিন্তু একেলগে এইটো কৰাৰ দৰকাৰ হৈছে। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে ভাৰতবাসীক আচলতে তেওঁলোকে এটা প্ৰতাৰণাত ৰাখি, সকলোবিলাক প্ৰতাৰণা, এই জি এছ টিৰ কথাটো কওঁতে যিটো সপোন দেখাইছিল, ডিমনিটাইজেশ্যন বুলি কোলাধনৰ যিবিলাক সপোন দেখাইছিল, এই সম্পূৰ্ণবিলাক বিফল হ'ল, ভাৰতৰ ইকনমি ভাঙিবল। আৰু এতিয়া এই তেলত আচলতে সিহঁতে আকাশলংঘী টেক্স লগাই এতিয়া দেশৰ অৰ্থনীতি যেনে তেনে বৰ্তাই ৰাখিছে। এই কথাটো কিন্তু ভাৰতবাসীয়ে বুজি পাব লাগিব। আৰু এই যে কৰ্ণাটকত 100 কোটি টকাৰ পেকেজ লৈ যায় বিৰোধী বিধায়ক কিনিবলৈ, এই হৰ্চ ট্ৰেডিং, এইবিলাকৰ কাৰণেই আচলতে এইবিলাক কৰি আছে। এইটো জনসাধাৰণে, মোৰ সময় শেষ হৈছে, কিন্তু মোৰ এটা কথা মনত পৰিছে, হিমন্ত বিশ্বৰ সময় জি এছ টিৰ কথা ক'বলৈ যাওঁতে এটা কথা কৈছিল, এই কথা মোৰ এতিয়া বাৰে বাৰে মনত আছে, যে গুৱাহাটীৰ মানুহে এতিয়া আৰু গৈ খানাপাৰা পাৰ হৈ মেঘালয়ৰ পৰা পেট্ৰল আনিব নালাগিব, গুৱাহাটী আৰু শ্বিলঙৰ পেট্ৰল একে হৈ যাব, সেইবুলি আমি নিউজ কৰিছিলোঁ। কিন্তু আমি ভাবিছিলোঁ, তেতিয়া কৈছিল জি এছ টিৰ আণ্ডাৰত পেট্ৰল ডিজেল আহিব, কিন্তু কাৰ্যটো সেয়া নাহিল। আমাৰ ইয়াত থকা বিশেষজ্ঞসকলেও ক'লে যে কোনো ক্ষেত্ৰত জি এছ টিৰ অধীনত নাহে, সকলোৱে কৰি আছে আহিব কিন্তু নাহে। আৰু যদি জি এছ টিৰ অধীনত আহে তেনেহ'লে পেট্ৰল ডিজেলৰ মূল্য হ্ৰাস পাব, নহ'লে মানুহে গৈ এতিয়া ভূটানত কিনিছে, ভূটানত যাবলগীয়া হৈছে, এনে পৰিৱেশৰ সৃষ্টি হৈছে। সকলো অতিথিক ধন্যবাদ জনাই মই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি।